হাৱাৰত হাৱাৰত মাননীয় কাজিৰঙাৰ উপস্থিত থকা সহকাৰী সভানেত্ৰী মহোদয়া, মাননীয় চিত্ৰ বৰ্ণে হেলেনা বাইদেউ, ইয়াৰ পিছৰ পিছতে মই চিনাকি কৰি দিব বিচাৰিছোঁ তাত অকণমান এই চৰকাৰৰ গাইডলাইন ফলো নকৰাৰ কাৰণে, চৰকাৰৰ গাইডলাইন নামানাৰ কাৰণে আমাৰ আঁচনিখনে অলপ বিকৃত ৰূপ লৈছে ঠায়ে ঠায়ে। যিয়ে পাব লগা আছিল সি নাপালে, যিয়ে পাব লগা নাছিল সি পালে। তো সেইকাৰণে চেয়াৰমেন আৰু ভাইচ চেয়াৰমেন বা ইয়াৰে আমাৰ যি ভি চি ডি চি মেম্বাৰসকল আছে তেওঁলোকক যাতে বেয়া নাপায় সেইখিনি কথা ক'বৰ কাৰণে আমাৰ ব্লকৰ পৰা বিষয়াসকল আহিছে আৰু মোৰ নিজে উপস্থিত থকাটো ভাল, কাৰণ আমি যদি আন্ধাৰত লিষ্টখন কৰোঁ বা আমি গাঁও সভা নপতাকৈ যদি আমি লিষ্টখন কৰোঁ তেতিয়াহ'লে মনত বহুত বেয়া ভাৱ থাকি যাব মানুহবিলাকৰ, কাৰণ ময়ো পাব লগা আছিল বা মোৰ নামটো কিয় নাহিল। সেইকাৰণে আমি দিনৰ পোহৰত আগৰ চৰকাৰৰ নিচিনাকৈ মেম্বাৰৰ ঘৰত যাই আমি লিষ্টটো বনাব দিয়া নাই। আমি আপোনালোকে গম পোৱাকৈ, কাৰণ আপোনালোকৰ সকলোৰে আজি মাত্ৰ 130টামান মানুহ ইয়াতে আমি অৰুণোদয় পাব বালিপাৰা ভি চি ডি চিত, ইয়াতে আপোনালোকৰ 500ৰো বেছি মানুহ আছে, 130টাই পাব। 130টাই যদি মনত দুখ লাগে আজিয়ে মনত দুখটো আজিয়ে থাকিব, কিন্তু আমাৰ যদি মেম্বাৰসকলক দায়িত্ব দিলোঁ হয় তেতিয়াহ'লে মেম্বাৰসকলে 130টাই দিলা হয় বাছি কেটেগৰী মানুহক প্ৰথম প্ৰিফাৰেঞ্চ দিব দিছে। দুখীয়া মানুহ হ'লে যাৰ ৰেচন কাৰ্ড নাই, যাৰ 2 লাখ টকাৰ তলত ইনকাম, সেইখিনি মানুহ আপোনালোকক দিব দিছে চৰকাৰে। তো আমি চৰকাৰৰ যিহেতু প্ৰতিনিধি বা চৰকাৰৰ যিহেতু আঁচনি, চৰকাৰী নিয়ম নীতিমতে হোৱাটো আমি বিচাৰিছোঁ। সেইকাৰণে আপোনালোকৰ যিখিনি মানুহ আছে, আমাৰ চেয়াৰমেন ডাঙৰীয়ানী আৰু আমাৰ যি মেম্বাৰ আছে, ভাইচ চেয়াৰমেন আছে, এওঁলোকে আপোনালোকক সুন্দৰভাৱে বুজাই দিব কথাখিনি। মই সদ্যহতে এই কথাখিনি কৈছোঁ, আমি যিহেতু আপোনালোকে পৰিৱৰ্তন এটা বিচাৰিছিল চৰকাৰৰ পৰিৱৰ্তন, এই পৰিৱৰ্তন হিচাপে বিজেপি আৰু ইউ পি পি এলৰ বি ডি চিত চৰকাৰ হ'ল। আমি চৰকাৰ হৈ আমি দুটামান কথা লক্ষ্য কৰিছিলোঁ, যাতে আগতে 35 নং মুদেবাৰী সমষ্টি বালিপাৰা ভি চি চিৰ অন্তৰ্গত যি আজি গাঁও সভা সজাগতা সভা অনুষ্ঠিত হৈছে তাৰ বিষয়ে আপুনি কি ক'ব? তো অসম চৰকাৰৰ অভিলাষ যি আঁচনি, যি অৰুণোদয়, এই অৰুণোদয়ৰ দ্বিতীয় আঁচনিৰ কাৰণে আমি বিশেষ গাঁও সভা অনুষ্ঠিত কৰিছিলোঁ আৰু আমাৰ কালাগে উন্নয়ন খণ্ডৰ অন্তৰ্গত তথা মোৰ সমষ্টিত প্ৰত্যেকটো ভি চি ডি চিতে গাঁও সভা হৈছে আৰু মই ভি চি ডি চিত উপস্থিত থাকি আমাৰ ৰাইজক অনুৰোধ জনাইছোঁ, অসম চৰকাৰৰ যি আঁচনি, অসম চৰকাৰে যিটো নীতি নিয়ম বান্ধি দিছে সেই নীতি নিয়ম মতে যাতে সকলো মানুহে পায়, যিখিনি মানুহ ক্ৰাইটেৰিয়াত পৰে এই আঁচনিৰ অন্তৰ্ভুক্ত হ'বৰ কাৰণে যোগ্য সেইসকলক যাতে পায়, যোগ্যসকলক যাতে বিবেচনা কৰে, এইটো মই ভি চি ডি চি চেয়াৰমেন আৰু ভাইচ চেয়াৰমেনক মই কৈ দিছোঁ আৰু যিটো আমাৰ ব্লকৰ পৰা নডেল অফিচাৰ আহিছে তেওঁকো মই কৈ দিছোঁ যাতে যোগ্য মানুহ এজনো বাদ নপৰে, এইটো যাতে চৰকাৰে, অসম চৰকাৰে দৰিদ্ৰ জনসাধাৰণৰ কাৰণে যি এটা ধুনীয়া আঁচনি প্ৰস্তুত কৰিছে এই আঁচনিখন এই বালিপাৰাটো যাতে চৰকাৰে ভাবাৰ দৰে যাতে কাৰ্যকৰী হয় সেইটো মই আশা ৰাখিছোঁ।